হেল্ল' ষ্টুডেণ্টছ ৱেলকাম বেক টু আৱাৰ ইউটিউব চেনেল এম এল এছ ক্লাছেছ তো আজি আমি আগন্তক মেট্ৰিক পৰীক্ষাত আহিবলগীয়া এডভান্সমেটছৰ কিছুমান দৰকাৰী প্ৰশ্ন দেখাই দিম তোমালোকে ভিডিঅ'টো স্কিপ নকৰাকৈ চাবা লগতে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিবা যাতে আমি পঠিওৱা ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে সকলো পোৱা ইম্পৰ্টেণ্ট প্ৰশ্ন বুলিবলৈ আচলতে একোৱেই নাই যিহেতু তোমালোকে জেনেৰেল মেথছৰ পেপাৰখন চালা আৰু গমেই পালা যে চাবাই কি কৰে যিবিলাক প্ৰশ্ন তাৰমানে চিলেবাছৰ বাহিৰত আছিলে সেইবিলাকো আহে ত' চ' কি কৰিবা আচলতে কিতাপৰ গোটেইখিনিয়ে খুবেই দৰকাৰী প্ৰশ্ন কিতাপৰ গোটেইখিনিয়ে ক্লিয়াৰ কৰি যাবা তথাপিও তাৰ ভিতৰত কেইটামান দৰকাৰী মই বাছনি কৰি দিছোঁ তোমালোকে সেইবোৰ ক্লিয়াৰ কৰি যাবা তো আহা আৰম্ভ কৰিছোঁ যে ক্লাছ টেনৰ এডভান্সমেটছৰ প্ৰথম অধ্যায়টোৰ নাম হ'ল সংসতি ইয়াৰে মই দৰকাৰী প্ৰশ্নবোৰ দেখাই দিম তোমালোকে চাই যাবা তেলোকে সাত পৃষ্ঠাৰ উদাহৰণ ছয়টো চাই যাবা এইফালে অনুশীলনী ওৱান পইণ্ট ওৱানৰ দুই নম্বৰৰখিনি চাই যাবা তিনি নম্বৰটো চাবা আৰু এইফালে পাঁচ নম্বৰটো চাবা এইফালে আঠ নম্বৰটো চাই যাবা আৰু নম্বৰ চাই যাবা বাকী এঘাৰ নম্বৰৰ গোটেইখিনি নাহে হয়তো ইয়াতে এঘাৰ নম্বৰ সাতটা আছে ইয়াতে দুটা তিনিটা কৰি কৰিব দিব পাৰে এঘাৰ নম্বৰটোও চাই যাবা ইয়াৰ পিছত ওঠৰ পিষ্টাৰ এই যে আমাৰ কেইটামান ধৰ্ম দি আছে এই ধৰ্মৰ যিকেইটা ধৰ্ম আমাৰ কিতাপত প্ৰমাণ কৰি দি আছে মানে এক নম্বৰ টু আৰু চাৰি নম্বৰ টু এই দুটা অলপ ভালকৈ চাই যাবা এক নম্বৰ আৰু চাৰি নম্বৰ টু আৰু ঊনৈছ পৃষ্ঠাৰ এই ঊনৈছ নম্বৰ পৃষ্ঠাৰ উদাহৰণ এই তিনিটো চাই যাবা দুই নম্বৰ আহিব ইয়াৰ পৰা দুই নম্বৰ এটা আহিব পাৰে তাৰপিছত বিছ নম্বৰ পৃষ্ঠাৰ উদাহৰণ পাঁচটো চাই যাবা এইবাৰ হা অনুশীলনী ওৱান পইণ্ট টু লৈ ওৱান পইণ্টটোৰ তোমালোকে এই সাত নম্বৰটো চাই যাবা সাতৰ এক নম্বৰটো চাই যাবা আৰু আঠ নম্বৰটো চাই যাবা এইফালে দহ নম্বৰটো চাই যাবা তারপর এফালে হল আমার এই বারো নম্বর তো চাই যাবা বারো নম্বর আৰু তেরো নম্বর এই দুটা সাই যাবা নেক্সট এইবার হাঁ চ এই এরপর বি ল মুঠ সম্পর্কর সংখ্যা যে দিয়ে আছে ইয়ারপা একটা এক নম্বরই আপনি ধৰা যদি নাম্বার অফ এ সংার্মল থাকে নাম্বার অফ বি সং টল থাকে হলে এরপর বিয় মুঠ সম্পর্ক সংখ্যা হব আমাৰ টু টু দি টু টু দি পাৱাৰ পি কিউটা পৰা এটা এক নম্বৰী প্ৰশ্ন দিব পাৰে চাই যাবা নেক্সট এবার হা অনুশীলনী ওয়ান পয়েন্ট থ্রি অনুশীলনী ওৱান পইণ্ট থ্ৰীৰ তোমালোকে পাঁচ নম্বৰটো চাই যাবা পাঁচ নম্বৰটো চাই যাবা আৰু সাত নম্বৰটো চাই যাবা আৰু এইফালে তোমাৰ এঘাৰ নম্বৰটো চাই যাবা আৰু এই তেৰ নম্বৰৰ দুটা অলপ ভালকৈ চাই যাবা এই দুটা অলপ দৰকাৰী তেৰ নম্বৰৰ এক আৰু দুইটো চাই যাবা তাৰপিছত আহিবাৰ এইবাৰ তোমালোকে চোৱা ফৰ্টি ফ'ৰ পিষ্টাৰ উদাহৰণ পাঁচ নম্বৰটো চাই যাবা উদাহৰণ ছয় নম্বৰটো চাই যাবা আৰু অনুশীলনী ওৱান পইণ্ট ফ'ৰৰ এক নম্বৰ সম্পৰ্ক আৰৰ এটা উদাহৰণ দিয়া যাতে এই তিনিটা যে আছে এই তিনিটা ডাটা দিয়াৰ খুবেই চাঞ্চ আছে তাৰপিছত এইফালে তোমালোকে চাব পৰা ফৰ্টি ছিক্স পিষ্টাৰ ফৰ্টি ছিক্স পিষ্টাৰ আঠ নম্বৰটো আৰু ন নম্বৰটো চাই যাবা আৰু ফৰ্টি চেভেন পিষ্টাৰ এঘাৰটো চাই যাবা এইবাৰ আহা অধ্যায় দুয়লৈ জটিল সংখ্যা জ্যোতি সংসাৰ তোমালোকে অনুশীলনী টু পইণ্ট ওৱানৰ এক নম্বৰখিনি চাই যাবা দুই নম্বৰখিনি চাই যাবা এক নম্বৰী আহিবা ইয়াৰ পৰা আৰু এই তিনি নম্বৰৰ পৰা এটা দুই নম্বৰী প্ৰশ্ন আহিব পাৰে যে এ প্লাছ আই বি আৰ প্ৰকাশ কৰা হয়তো সেই প্ৰশ্নবিলাক কিতাপৰ পৰাও থাকিব পাৰে নাইবা বনায়ো দিব পাৰে তাৰপিছত চাৰি নম্বৰখিনি চাবা আৰু পাঁচ নম্বৰটো চাবা পাছত এ বি দুটাই চাবা বাকীবিলাক চৰ ইমান দৰকাৰ নাই তাৰপিছত ইয়াৰে ন নম্বৰটো চাবা দহৰ এই দুই আৰু তিনি চাই চাবা তাৰপিছত ছিক্সটি ফ'ৰ বিষ্টাৰ উদাহৰণ তিনি এইবাৰ এইটো অহাৰ খুবেই চাঞ্চ আছে মোৰ মতে হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো আহিব পাৰে যে নহওক চাই যাব আৰু তাৰপিছত এইবাৰ আহা অনুশীলনী টু পইণ্ট টু লৈ অনুশীলনী টু পইণ্ট টুৰ দুই নম্বৰখিনি চাই যাবা এ প্লাছ আই বি আৰহিত প্ৰকাশ কৰা এনেকুৱা এটা দিব তাৰপিছত চেভেণ্টি চেভেন পিষ্টাৰ এইটো প্ৰমাণটো চাই যাবা এই প্ৰমাণটো অহাৰ খুবেই চান্স আছে মোৰ মতে হাণ্ড্ৰেড পাৰ্চেণ্ট ইম্পৰ্টেণ্ট পিছত ছেভেণ্টি নাইন পিষ্টাৰ উদাহৰণ চাৰিটো চাই যাবা উদাহৰণ চাৰি এইটো হ'ল প্ৰশ্ন আমাৰ সমাধানটো এইফালে আছে সেইটো চাই যাবা তাৰপিছত ইয়াৰে টু পইণ্ট থ্ৰীৰ দুই নম্বৰখিনি চাই যাবা তাৰপিছত এইট্টি ওৱান পিষ্টাৰ পাঁচ নম্বৰ চাই যাবা ছয় নম্বৰ চাই যাবা আঠ নম্বৰ চাই যাবা ন নম্বৰটো চাই যাবা অলপ দহ নম্বৰ চাই যাবা আৰু এইফালে বাৰ এ আৰ বি দাই চাই যাবা নেক্সট এইবাৰ এইট্টি এইট পিষ্টাৰ উদাহৰণ দুইটো চাই যাবা আৰু এইট্টি নাইন পিষ্টাৰ এই ধৰ্ম দুই আৰু ধৰ্ম তিনি এই দুটা চাই যাবা তাৰপিছত অনুদিনীলৈ অহা অনুদানী টু পইণ্ট ফ'ৰৰ টু পইণ্ট ফ'ৰৰ তোমালোকে টু পইণ্ট ফ'ৰৰ এই সাত নম্বৰখিনি চাই যাবা সাত নম্বৰখিনিৰ পৰা মানে এক নম্বৰ সাত নম্বৰৰখিনি চাই যাবা এক নম্বৰী প্ৰশ্ন আহিবা এইবাৰ এইবাৰ তোমালোকে এইটো চাব পাৰা দুই নম্বৰ এটা আহিব পাৰে যে যদি এটা দীঘাত সমীকৰণৰ এটা মূল ইমান হয় তেন্তে সমীকৰণটো গঠন কৰিব দিছে এইটো চাই যাবা তাৰপিছত ইয়াৰে নাইণ্টি চেভেন পিষ্টাৰ এই ডি নম্বৰ গণটো চাই যাবা বৰ্গমূলাব দিছে এই এটা প্ৰশ্ন আছে তলত দিয়া প্ৰতিটো জটিল সংখ্যাৰ বৰ্গমূলি নাই কৰা ইয়াৰে তোমালোকে ডি নম্বৰটো অলপ দৰকাৰী ইয়াৰে সমাধানটো এটা সেইটো চাই যাবা তাৰপিছত অনুশীলনী টু পইণ্ট ফাইভৰ তোমালোকে এই তিনি নম্বৰটো চাই যাবা আৰু পাঁচটো চাবা ছয়টো চাবা এইবাৰ হ'ল তৃতীয় অধ্যায় অখণ্ড সংখ্যাৰ পাতিগণিত ইয়াৰে তোমালোকে উদাহৰণ থ্ৰী পইণ্ট টু পইণ্ট টু এশ সাত পৃষ্ঠাৰ এইটো চাবা এইটো চাই যাবা এইটোও চাই যাবা এইটোও চাই যাবা আৰু অনুশীলনী থ্ৰী পইণ্ট ওৱানৰ তোমালোকে তিনিটো চাই যাবা চাৰিটো চাই যাবা পাঁচটো চাই যাবা আৰু এইফালে সাতটো চাবা ছয়টোও চাবা আৰু ইয়াৰে এঘাৰ নম্বৰটো চাই যাবা আৰু এশ ষোল্ল পিষ্টাৰ উদাহৰণ তিনিটো চাই যাবা উদাহৰণ চাৰিটোও চাবা উদাহৰণ পাঁচটোও চাই যাবা তাৰপিছত অনুশীলনী থ্ৰী পইণ্ট টুৰ তোমালোকে তিনি নম্বৰটো চাই যাবা ছয় নম্বৰটো চাই যাবা এশ চৌব্বিছ পৃষ্ঠাৰ অনুসিদ্ধান্ত একটো চাই যাবা দুইটো চাই যাবা আৰু উপবাদ্য ছয়টো চাই যাবা ওৱান থাৰ্টি টু পৃষ্ঠাৰ এই উদাহৰণ এক এইটো চাই যাবা এইটো উদাহৰণ দুইটোও চাই যাবা বাকী এইবিলাক উদাহৰণ তিনিটোও চাবা উদাহৰণ চাৰিটোও চাই যাবা এইফালে উদাহৰণ সাতটো চাই যাবা এইবিলাক চোৱাৰ ইমান দৰকাৰ নাই আৰু এইফালে অনুশীলনে থ্ৰী পইণ্ট থ্ৰীৰ চাৰি নম্বৰৰখিনি চাই যাবা এইবিলাক চাব নালাগে আৰু আঠ নম্বৰৰ গোটেইখিনি চাবা ন নম্বৰৰ দুটা চাবা আৰু দহ নম্বৰটো চাজবা এইবাৰ দহ নম্বৰটো অহাৰ চান্স আছে খুবেই চাঞ্চ আছে সেইটো দহ নম্বৰটো তাৰপিছত এইফালে এই নিখোঁ সংখ্যা যে আছে যে নিশোধ সংখ্যা কোনবিলাক আছিলে যে এটা সংখ্যাৰ এই সংখ্যাটোৰ বাহিৰে বা বাকী উৎপাদকবিলাকৰ যুগ ফলত যদি সংখ্যাটোৰ সমান হয় সেই সংখ্যাটোক আমি নিশু সংখ্যা বুলি কৈছিলোঁ আৰু ইয়াৰে পৰা এটা এক নম্বৰী প্ৰশ্ন আহিব তাৰমানে কেইটামান অপশ্যন দিব আৰু সুধিব যে তলত কোনটো নিশেধ্ঞা হয় তেতিয়া তোমালোকে প্ৰথম চাৰিটা নিশোধ্ঞা মনত ৰাখিলে হ'ল প্ৰথমটো নিশে সংখ্যা হ'ল ছয় দ্বিতীয়টো হ'ল টুৱেণ্টি এইট আৰু তৃতীয়টো হ'ল ফ'ৰ নাইণ্টি ছিক্স আৰু চতুৰ্থটো হ'ল এইট ওৱান টু এইট এই চাৰিটা মনত ৰাখিলে হ'ল মানে অপশ্যনত এনেকুৱা আহিব এই চাৰিটাৰ কোনোবা এটা দি দিব বাকী তিনিটা বেলেগ দিব আৰু সুধিব যে তলৰ কোনটো নিশেধ সংখ্যা হয় মানে এই চাৰিটা মনত ৰাখিলে হ'ল এই দুটা মনত ৰাখিবৰ দৰকাৰ নাই আৰু এইফালে এইটো চাব পাৰা যে উদাহৰণ চাৰি নম্বৰটো চাই যাবা তাৰপিছত উদাহৰণ পাঁচটোও চাই যাবা আৰু এইফালে দৰকাৰী চবতকৈ দৰকাৰী হ'ল ইয়াৰে উদাহৰণ সাতটো এইটো মোৰ মতে এইবাৰ আহিব লাগে উদাহৰণ সাত এশ সাতচল্লিছ পৃষ্ঠাৰ উদাহৰণ সাতটো চাই যাবা তাৰপিছত ইয়াৰে ইয়াৰে তোমালোকে ছয়টো চাই যাবা চাৰিটো দহটো চাই যাবা এশ পঞ্চাছ পৃষ্ঠাৰ এই যে মাপাংকীয় সমতাৰ ধৰ্ম আছে এই ধৰ্মবিলাক প্ৰমাণ কৰি দিয়া হৈছে এই ধৰ্ম গোটেইখিনিয়ে চাই যাবা তাৰপিছত উদাহৰণ পাঁচ দুইটো চাবা উদাহৰণ তিনিটো চাই যাবা উদাহৰণ চাৰিটো চাই যাবা উদাহৰণ পাঁচটো চাই যাবা অনুসৰি থ্ৰী পইণ্ট ফাইভৰ তোমালোকে চাৰি নম্বৰটো চাবা পাঁচ নম্বৰটো চাবা ছয় চাবা আৰু সাত চাবা আৰু এইফালে ন নম্বৰটো চাই যাব পাৰা ন দহ এই দুটা চাই যাবা এইবাৰ আহিছোঁ চতুৰ্থ অধ্যায়লৈ দীঘা সমীকৰণ ইয়াৰে এইখিনি সহজ আছে পাৰিবা এই চৰ্তবিলাক চাই যাবা ইয়াৰে পৰা এটা এক টপিৰ প্ৰশ্ন আহিবা চৰ্তবিলাক চাই যাবা আৰু উদাহৰণ এক এক চাই যাবা উদাহৰণ দুইটো খুব দৰকাৰী এইটোও চাই যাবা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট অহাৰ চান্স আছে তাৰপিছত এইবিলাক সহজ আছে সহজ আছে ইয়াৰে উদাহৰণ তোমালোকে দুইটো চাবা ওৱান ছেভেণ্টি ওৱান পিষ্টাৰ দুই নম্বৰ উদাহৰণটো চাবা তিনি নম্বৰটো চাই যাবা এইফালে এক নম্বৰটোও চাই যাবা এক দুই তিনি এইফালে চাৰি নম্বৰটোও চাই যাবা বাকী ইয়াৰে এইখিনি সহজ আছে আৰু এইফালে ওৱান ছেভেণ্টি ছিক্স পিষ্টাৰ উদাহৰণ ছয়টো চাই যাবা আৰু অনুশীলনী ফ'ৰ পইণ্ট ওৱানৰ তোমালোকে চাৰি নম্বৰখিনি চাই যাবা পাঁচ নম্বৰখিনি চাই যাবা আৰু এইফালে এইখিনি চাব নালাগে আঠ নম্বৰ চাবা ন নম্বৰ চাবা দহ নম্বৰ এঘাৰ বাৰ এইবিলাক চাই যাবা তেৰ নম্বৰটোও চাই যাবা চৈধ্য নম্বৰটোও চাই যাবা আৰু এই পোন্ধৰ নম্বৰৰ যে সমাধান কৰা আছে এই সমাধান কৰাৰ তোমালোকে এই ছয় নম্বৰটো চাবা সাত নম্বৰটো চাবা আঠ নম্বৰটো চাবা আৰু ইফালে চৈধ্য পোন্ধৰ চাই যাবা আৰু ইয়াৰে গোটেইখিনি চাবা ইয়াৰে ইয়াৰে গোটেইখিনি চাই যাবা নেক্সট এইবাৰ তোমালোকে ওৱান এইটি ওৱান পিষ্টাৰ উদাহৰণ তিনিটো চাবা উদাহৰণ চাৰি নম্বৰটো চাই যাবা পাঁচ নম্বৰটো চাবা ছয় নম্বৰটো চাই যাবা আর সবতো দরকারি এই সাত নম্বর এবার মূর মতে এই লাগে ক্লিয়ার করে যাবা আর তারপি অনুশীলনী ফোর পয়েন্ট টুর ইয়ারে তোমালকে চার নম্বর চাবা তিন নম্বর চাবা তারপি সাত আট ন এইখানে চাব পাৰি এবার ইয়ারে চাবা তোমালকেটি নাইন পিস্টার উদাহরণ তিনিটো চাই যাবা উদাহৰণ চাৰিটো চাই যাবা উদাহৰণ পাঁচটো চাই যাবা তাৰপিছত অনুশীলনী ফ'ৰ পইণ্ট থ্ৰীৰ তোমালোকে এই আঠ আৰু ন এই দুটাই চাই যাবা দহ এঘাৰ এইটো চাবা আৰু বাৰ নম্বৰটো চাই যাবা বাকীখিনি ইমান দৰকাৰ নাই আৰু এইফালে চাবা এইফালেই গোটেইখিনি চাই যাবা আৰু বিছ নম্বৰখিনি চাই যাবা নেক্সট এইবার অধ্যায় পাঁচ সাধারণ ঘাতাঙ্কর প্রয়োগ এইটো ইয়ারপরা উদাহরণ দুইটো চাই তার পিছত উদাহরণ তিনি খুব দরকারি চারিটি ইমান দরকারি নহয় উদাহরণ পাঁচটা তিনি আর পাঁচ এই দুটা খুবই দরকারি প্রশ্ন এফলে হল সাত নম্বৰটো আঠ ন এই প্ৰশ্নবিলাক খুবেই দৰকাৰী চাই যাবা আৰু অনুশীলনী ফাইভৰ তোমালোকে চাই যাবা সাত নম্বৰৰ একটো চাবা দুইটো চাবা তিনিটো চাবা বাকীখিনি চাব দৰকাৰ নাই আঠটো চাই যাবা আৰু এইফালে দুশ সোতৰ পৃষ্ঠাৰ এঘাৰ নম্বৰ দহ এঘাৰ বাৰ আৰু এইফালে চৈধ্য নম্বৰটো চাবা খুবেই দৰকাৰী এইফালে ষোল্ল নম্বৰটো খুবেই দৰকাৰী এইটো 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 অহাৰ চাঞ্চ আছে এইবাৰ অধ্যায় ছয় বিন্যাস আৰু য'ত ইয়াৰে তোমালোকে অনলাইন ছিক্স পইণ্ট ওৱানৰ দুই নম্বৰটো চাই যাবা আৰু পাঁচ নম্বৰটো চাই যাবা তাৰপিছত দুশ সাতাইছ পৃষ্ঠাৰ এইটোতো আহিবই আহিব হাণ্ড্ৰেড পাৰ্চেণ্ট এইটো চাই যাবা তাৰপিছত এই এছামিছ শব্দটো এইটো চাই যাবা আৰু এইফালে হ'ল আমাৰ এই দুই নম্বৰৰ গোটেইখিনি চাবা দুই নম্বৰৰ গোটেইখিনি চাই যাবা চাব নালাগে এইফালে মান দে শব্দটো চাবা পেঞ্চিল চাবা ৰাবাৰ চাবা ফ্লাৱাৰ চাবা কমেটি চাবা আৰু এইফালে তোমালোকে উদাহৰণ দুশ একত্ৰিছ পিছত উদাহৰণে এক চাই যাবা উদাহৰণ দুইটোৰ চাই যাবা এইবিলাক চাব নালাগে এক নম্বৰটো চাই যাবা ছিক্স ছিক্স পইণ্ট থ্ৰীৰ এক নম্বৰটো চাই যাবা আৰু এইফালে চাই যাবা পাঁচ নম্বৰ সাত ছয় নম্বৰ সাত নম্বৰ আঠ নম্বৰ ন নম্বৰ এইকেইটা চাই যাবা আৰু এইফালে তোমালোকে এটা প্ৰমাণ আছিলে অ এইটো দুশ আঠত্ৰিছ পৃষ্ঠাৰ উদাহৰণ তিনি নম্বৰটো চাই যাবা উদাহৰণ আঠ নম্বৰটো চাই যাবা আৰু চবতকৈ দৰকাৰী বেছি এইটো উপবাদটো এইটো চাই যাবা এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট আহিবই আহিব ইয়াৰ প্ৰমাণটো কৰাই আছে চাবা উদাহৰণ একটো চাই যাবা বাকী অনুশীলনী ছিক্স পইণ্ট ফ'ৰৰ তোমালোকে পাঁচ নম্বৰখিনি চাই যাবা আৰু চাৰি নম্বৰটো চাই যাবা চাৰি নম্বৰ আৰু পাঁচ নম্বৰৰ গোটেইখিনি চাই যাবা আৰু ইয়াৰে ছয় নম্বৰটো চাবা তাৰপিছত ইয়াৰে আৰু তোমালোকে এই তেৰ নম্বৰটো চাই যাবা আৰু চৈধ্য নম্বৰ চাই যাবা এইবাৰ আহা অধ্যায় হাত্ৰিকোনোমিটি ইয়াৰে তোমালোকে চাইন এ প্লাছ বি ইকুৱেল চাইন স্কুৱাৰ চাইন এ কচ বি প্লাছ কছ এ চাইন বি ইয়াৰে প্ৰমাণটো চাই যাবা এইবিলাক দৰকাৰ নাই টু ছিক্সটি নাইন পিষ্টেল উদাহৰণ চাৰি টো চাই যাবা আৰু ইয়াৰে তোমালোকে চাৰি নম্বৰৰ চাৰি নম্বৰৰ এক চাবা দুই চাই যাবা আৰু এইফালে সাত আৰু আঠ এই দুটা চাই যাবা আৰু ছয় নম্বৰখিনি চাই যাবা সাত নম্বৰখিনিও চাই যাবা আৰু এই প্ৰমাণখিনি চাই যাবা এই প্ৰমাণ চাই যাবা আহিবই পিছত ইয়াৰে এবার এই গণিতটো হার খুবই চান্স আছে যে আছে সেইটা চাই যাবা এইটো অল্প ভালকে চাই যাবা এই অহার চান্স আছে খুব এই গণিত টু এইটী ওয়ান পিস্টার উদাহরণ তিন নম্বর তারপর পাঁচ নম্বর সাই যাবা চার নম্বৰটো চাই যাবা বাকী এইবিলাক ইমান চাব নালাগে আৰু এইফালে উদাহৰণ সাতটো সেইটোতো মোৰ মতে আহিছেই আহিছে এইবাৰ এই প্ৰশ্নটো আহিব তাৰপিছত এইবিলাক ইমান দৰকাৰী নাই তাৰপিছত উদাহৰণ নটো চাবা উদাহৰণ দহটো চাই যাবা অনুলাইন ছেভেন পইণ্ট টুৰ উদাহৰণ দুই এইটো দুইটো চাই যাবা তাৰপিছত ইয়াৰে তোমালোকে এঘাৰ চাবা চৰি দহ নম্বৰৰ দুয়োটাই চাই যাবা এঘাৰ নম্বৰ চাবা বাৰ নম্বৰ চাবা তেৰ নম্বৰ চাই যাবা তেৰ নম্বৰটো খুবেই দৰকাৰী চৈধ্য পোন্ধৰ ষোল্ল এইবিলাক খুব দৰকাৰী এইবিলাক চাই যাবা আৰু এইফালে ঊনৈছ নম্বৰখিনি চাবা আৰু একৈছ নম্বৰটো চাবা তাৰপিছত এইটো চাই যাবা টু নাইণ্টি থ্ৰী পৃষ্ঠাৰ উদাহৰণ এক এইটো আহিছে পৰীক্ষাত এইবাৰ আহিবই আহিব হাণ্ড্ৰেড পাৰ্চেণ্ট আহিব টু নাইণ্টি ফ'ৰ পিষ্টাৰ উদাহৰণ দুই টু তাৰপিছত উদাহৰণ তিনি টোও চাই যাবা উদাহৰণ চাৰিটোও চাই যাবা এইটো এইটো চাবা আহিবই আহিব এইটো হাণ্ড্ৰেড পাৰ্চেণ্ট ইম্পৰ্টেণ্ট উদাহৰণ পাঁচটো হাণ্ড্ৰেড পাৰ্চেণ্ট ইম্পৰ্টেণ্ট চাই যাবা তাৰপিছত অলৰেডি ছেভেন পইণ্ট থ্ৰীৰ তোমালোকে দুই নম্বৰৰ চাৰিটো চাই যাবা ছয়টো চাই যাবা সাতটো চাই যাবা আঠটো চাই যাবা তাৰপিছত তিনিৰ তোমালোকে দুই নম্বৰটো এক দুই তিনি এইকেইটা চাই যাবা এইবাৰ আহিছোঁ অধ্যায় আঠলৈ সামতলিক জামিটি ইয়াৰে তোমালোকে উপপাদ্য এইট পইণ্ট ওৱান পইণ্ট এইটো চাই যাবা তাৰপিছত এইগুণটো চাই যাবা এইটো চাবা বাকী ইমান দৰকাৰ নাই অনুশুল এইট পইণ্ট ওৱানৰ দুই নম্বৰটো চাবা তিনি নম্বৰটো চাবা চাৰি নম্বৰটো খুব দৰকাৰী চাই যাবা তাৰপিছত দুই তিনি চাৰি চাবা ছয়টো চাবা এইফালে ন নম্বৰটো চাবা আর এই ফলে উপবাদ্য এই সাই যাবা এইট পয়েন্ট টু পয়েন্ট ওয়ান চাই যাব গণিত এইটু চাই যাব পারা আর এটা আছে রাখা অনুশীলনে এইট পয়েন্ট টুর এক নম্বর চাবা দুই নম্বর চাবা এই সর দরকার নাই চারি চাবা পাঁচ তো চাবা আর ইয়ারে সাত নম্বর চাই যাবা ন নম্বৰ আঠ ন সাত আঠ ন এই দুটা চাই যাবা আৰু ইয়াৰ এটা উপবাদ ৰবা এইটো উপবাদ্য এইট পইণ্ট থ্ৰী পইণ্ট টু এইটো খুবেই দৰকাৰী এইবাৰ এইটো আহিব লাগে এইটো চাই যায় অলপ ভালকৈ আৰু এটা তলেমিৰ আছিলে কিবা এটা ৰবাচোন এইটো এইটোও চাই যাবা আর এটা খুব দরকারি বস্তু আসলে কচারি অ এইটো এবার এই অহার খুবই চান্স আছে এই চাই যাবা এইট পয়েন্ট থ্রির নাহে তথাপি তোমালকে নম্বর টু পাঁচ নম্বর টু আর এই এগারো নম্বর চাই যাবা আৰু ইয়াৰে পৰা এটা দুই নম্বৰী দি দিবা বাৰ নম্বৰখিনি চাই যাবা দৌৰাই চাবা নেক্সট আজি অন্তিম অধ্যায় স্থানক যিটি ইয়াৰে পৰা তোমালোকে অনুসৰণী নাইন পইণ্ট ওৱানৰ এইকেইটা সহজ গোটেইকেইটা চাবা ইয়াৰে এইটো চাবা চাৰি নম্বৰটো চাবা পাঁচ নম্বৰ চাবা ছয় নম্বৰ চাবা এইটো ইজি আছে দিয়া নালাগে তাৰপিছত এই প্ৰমাণবিলাক চাই যাবা এইটো দৰকাৰ নাই এইটো দৰকাৰ নাই এইটো চাবা চেদাংশ আকাৰৰ সৰল সমীকৰণ এইটো চাই যাবা ইয়াৰে প্ৰমাণটো চাই যাবা আৰু এটা আছে অবিলম্ব আকাৰ এই অবিলম্ব আকাৰত এই দুটা খুব দৰকাৰী চাই যাব তাৰপিছত অনুশীলনী অনুশীলনী নাইন পইণ্ট টুৰ এক নম্বৰৰ এক নম্বৰখিনি এক নম্বৰৰ গোটেইখিনি চাবা দুই নম্বৰ আহিব আৰু দুই নম্বৰখিনি চাই চাবা যে এটা সমীকৰণ দিয়া থাকিব সেই সমীকৰণটোক প্ৰৱণতা আকাৰলৈ শ্বেতাংশ আকাৰলৈ আৰু অবিলম্ব আকাৰলৈ নিবলৈ দিব দুই নম্বৰ থাকিব হয়তো প্ৰৱণতা আকাৰলৈ দিব আৰু শ্বেতাংশ আকাৰলৈ দিব নাইবা শ্বেতাংশ আকাৰলৈ নাইবা অবিলম্ব আকাৰলৈ এনেকুৱাকৈ দিব আৰু তাৰপিছত ইয়াৰে তোমালোকে উদাহৰণ ছয়টো চাই যাবা আৰু সাত নম্বৰটো চাই যাবা ন নম্বৰটো চাবা তাৰপিছত সংৰীক্ষণ লোৱা তেৰ নম্বৰ চাই যাবা এই বাৰ নম্বৰো চাই যাবা আৰু ইয়াৰে তোমালোকে কি আছিলে যে পোন্ধৰ আৰু ষোল্ল আৰু এইখিনি আমাৰ মেট্ৰিক পৰীক্ষাত নাহে কিন্তু চোৱা চাবাই কি কৰিলে জেনেৰেল মেথছতে এনেকৈ কৈছিলে যে ষ্টাৰ চিডি কৈছিলে এইখিনি মেট্ৰিক পৰীক্ষাৰ বাবে দৰকাৰী নহয় কিন্তু তাৰে পৰা প্ৰশ্নটো দিলে যিয়ে নহওক এইখিনি আমাৰ চাব নালাগে যদি ইয়াৰে পৰা প্ৰশ্ন কাটে প্ৰশ্ন আহে তেতিয়াহ'লে তোমালোকে হয়তো উত্তৰ কৰিব নালাগে উত্তৰ নকৰিলে হয়তো নাম্বাৰ দিব যিহেতু আমাৰ ইতিমধ্যে হৈ যোৱা জেনেৰেল মেথছৰ পেপাৰত কেইটামান এনেকুৱা কিতাপৰ বহিৰ্ভূত প্ৰশ্ন আহিছিল আৰু তাৰে উত্তৰবোৰ নকৰিলেও নাম্বাৰ দিব বুলি বিবেচনা কৰিব বুলি কৈছে এইখিনি আমি চাব নালাগে সেইটো এতিয়া যি কৰে দিলে দিব নিদিলে আৰু তোমালোকৰ কপাল বেয়া বুলি ধৰি ল'লে হ'ল এই কিবা এটা বিবেচনা কৰিব বুলি কৈছে এইবাৰ চোৱা অনুশীলনী নাইন পইণ্ট থ্ৰীৰ অনুশীলী নাইন পইণ্ট থ্ৰী তোমালোকে তিনি নম্বৰ চাবা চাৰি নম্বৰ চাবা পাঁচ চাবা ছয় সাত একেই আঠ এইবিলাক চাই যাবা তাৰপিছত দহ নম্বৰ চাবা ন নম্বৰ চাবা এঘাৰ চাবা বাকী এইবিলাক ইমান চোৱাৰ দৰকাৰ নাই তো আশা কৰোঁ তোমালোকে এইখিনি পৰি যাবা আৰু তোমালোকৰ পৰীক্ষা ভাল হওক তাৰে কামনা কৰোঁ যিয়ে নহওক তে আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰিবা আজিলৈ এইখিনি ধন্যবাদ